Hello everyone, মই মায়া জুৱাটৰ গৰি জেমাৰ্চ প্লাছ চেনেলৰ পৰা এটা নতুন ভিডিঅ'ৰে আপোনাক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু এটা প্লান্ট লৈ আহিছোঁ মই মোৰ গাৰ্ডেনৰ পৰা আপোনালোকক অকণমান শ্বেয়াৰ কৰোঁ আজি মোৰ প্লান্টটো কি আহকচোন ভিডিঅ'টোৰ মাজলৈকে গৈ থাকোঁ কোনো স্কিপ নকৰিব আৰু প্লান্টটো আপোনালোকে দেখিছে মোৰ এই ফুলজোপা এইজোপা হৈছে বেবী ৰাবাৰ প্লেণ্ট বহুত ধুনীয়া ইনডোৰ প্লেণ্ট হয় মই কেনেকৈ ৰাখিছোঁ দেখিছেনে এনেদৰে পৰিষ্কাৰ কৰি ৰাখিব লাগে বেবী ৰাবাৰ প্লেণ্টজোপা বহুদিন ভিতৰত থাকিলে একোৱেই নহয় ইনডোৰ প্লেণ্ট কৰিব পাৰি আৰু এই ফুলজোপাক ডাইৰেক্ট ছানলাইট দিব নালাগে ই বহুত কষ্ট পায় গ্ৰীণ একদম পূৰা সেউজীয়া হৈ থাকে আৰু দেখিছেনে এটা নখ ওলাইছে মানে এইটো ৰুট ওলাইছে এই ৰুটটো এনেকৈ পচাই দিলে ৰুই পোখা ওলাই যাব আৰু এটা নতুন পুলি হৈ যাব আৰু এনেদৰে বেবী ৰাবাৰ প্লেণ্টজোপা বনাব পাৰি গ্ৰ' কৰিব পাৰি খুব ধুনীয়া হয় আৰু বহুত ধুনীয়া এয়াৰ পিউৰিফায়িং প্লাণ্ট হয় আৰু দেখিছেনে এইজোপা এটা মই প্লাণ্ট পচাইছোঁ এনেদৰে এটা পাত পচালে 25-30 দিনমানৰ পিছত ধুনীয়াকৈ এটা পোখা ওলায় আৰু এই পোখাটো ৰুই দিলে ইয়াৰ কাষেদি এটা পুলি ওলাব ধুনীয়া সজীৱ হৈ এই এয়াৰ পিউৰিফায়িং কৰে ইনডোৰ প্লেণ্ট কৰি ৰাখিলে ধুনীয়া সেউজীয়া গছ এজোপা আপোনালোকে যদি নাই এবাৰ আনি ৰুই ল'বহি এটা পুলিৰ পৰাই আপোনালোকে কেইবাটাও পুলিও পটিং কৰিব পাৰিব ক্ৰমান্বয়ে ডাঙৰ হ'লে আৰু ময়ো এটা সৰু পুলি আনিছিলোঁ আৰু ধুনীয়াকৈ পটিং কৰি আছোঁ এনেদৰে এটা এটা পোখা ইয়াৰ পৰাই ৰুই দিলে ধুনীয়া এটা পুলি হৈ যায় বহুত বেছিদিন নালাগে মাটিটো মই কেনেদৰে দিওঁ আপোনালোকে জানেই আৰু যিসকলে নাজানে মোৰ আগৰ ভিডিঅ' চাই ল'লে গম পাব মই গাৰ্ডেনিং কেনেকৈ কৰোঁ মোৰ ফুলৰ টাবটো ফুলৰ গছ ৰুবৰ বাবে কেনেদৰে প্ৰস্তুত কৰি উলিয়াওঁ আপোনালোকে চাব পাৰিব আৰু এইটো এতিয়া মই অকণমান এই টাব এটা কাষতে আকৌ ৰুই থ'ম আপোনালোকক মাত্ৰ মই দেখালোঁ টাবটোত মই কেনেদৰে এই ৰাবাৰ প্লেণ্টৰ এটা পাত আনি শিপা উলিয়ালোঁ সেইটোকে অকণমান দেখালোঁ আপোনালোকে এনেদৰে ৰুই ল'ব পাৰিব বেবী ৰাবাৰ প্লেণ্টজোপাই ধুনীয়া সেউজীয়া ৰংখিনি দিয়াৰ উপৰিও খুব ধুনীয়াকৈ এয়াৰ পিউৰিফায়িং কৰে আৰু সেইবাবে ইনডোৰ প্লেণ্ট কৰি ৰাখিব লাগে আৰু ইনডোৰ প্লেণ্ট কৰি ৰাখিলে বহুদিন এনেদৰে ভিতৰত ৰাখি থ'লেও সি একো ক্ষয় ক্ষতি নহয় মানে 20-30-25 যিমান দিন ৰাখোঁ বুলি ভাবে 3 মাহমানেই ৰাখিব পাৰি কিন্তু কোনো একো নষ্ট নহয় গছজোপা বহুত বেছি পানী দি ৰাখিব নালাগে মাটিটো প্ৰায় শুকাই থাকিবলৈ দিব লাগে আৰু আপোনালোকে জানেনে মই গোবৰ দিওঁ ইয়াত শুকান গোবৰ দিওঁ আৰু একো অন্য সাৰ প্ৰস্তুত কৰি নিদিওঁ আৰু মই যিখিনি ঘৰতে তৈয়াৰ কৰা সাৰ সেইখিনিয়ে মই মোৰ ফুলত দিওঁ আৰু এই পাতবিলাক সজীৱ কৰি ৰাখিবৰ বাবে মাজে মাজে পানীৰ স্প্ৰে' কৰোঁ সিমানেই প্ৰতিপাল কৰোঁ তাতকৈ বেছি কষ্ট কৰিব নালাগে ফুলজোপাৰ কাৰণে গতিকে যদি আপোনালোকৰ নাই যিসকলে ফুল ভাল পায় আনি ৰুই ল'ব বেবী ৰাবাৰ প্লেণ্ট এয়াৰ পিউৰিফায়িং প্লেণ্ট লগতে ইনডোৰ প্লেণ্ট ধুনীয়া এজোপা সজীৱ ফুল ঘৰৰ ভিতৰত ৰাখি থ'লে সি মনটোৱে ভাল লগায় নহয়নে বাৰু আৰ্টিফিচিয়েল ফুলবিলাক ৰখাতকৈ এনেকুৱা সজীৱ ফুল ঘৰত ৰাখি থ'লে নিজৰ বায়ু বিশুদ্ধ কৰে তাৰ লগতে দিনটোৰ কাৰণে মনটো শুদ্ধতাৰ পৰিভৰি পৰে এই ফুলজোপা এনেদৰে দেখিলে মই দেখিছেনে কেনেদৰে ৰাখিছোঁ আপোনালোকেও ৰাখি ল'ব এইখিনিতে এটা কথা জনাই থওঁ আপোনালোক যিসকল আজি মোৰ ভিডিঅ'লৈ নতুনকৈ মোৰ চেনেললৈ আহিছে ভিডিঅ'টো চাইছে মোৰ চেনেলৰ সদস্য হ'বলৈ ইচ্ছা কৰিলে আজি মোৰ ভিডিঅ'টো চাই চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব বুলি আশা কৰিছোঁ আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি থৈ যাব তেতিয়া আহিবলগীয়া নতুন নতুন ভিডিঅ'বিলাক আপোনালোকে সোনকালে পাব আৰু আগৰ পৰা যিসকলে চাই আছে তেখেতসকলক ধন্যবাদ জনাইছোঁ আৰু আজি ভিডিঅ'টো চাই এটা কমেণ্ট কৰিব আৰু এটা লাইক কৰিব বুলি আশা কৰিছোঁ আৰু বন্ধুসকল আজি মই এই ভিডিঅ'টোৰ পৰা ইমানতে বিদায় মাগিছোঁ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিছোঁ আকৌ এটা অন্য ভিডিঅ'লৈ আপোনালোকলৈ আহিম তেতিয়ালৈকে আপোনালোক সকলো সুস্থ থাকক ধন্যবাদ।